নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ইয়াতে লৈ আহিছো দশম শ্ৰেণীৰ গণিতৰ পঞ্চদশ অধ্যায়ৰ অনুশীলনী 5.1 মই আগৰ ভিডিঅ'ত মই গোটেইবিলাক গণিত মই কৰি দিছো তোমালোকে যদি এতিয়ালৈকে চোৱা নাই জলদি যোৱা আৰু চোৱা গতিকে এতিয়া আমি আজিৰ ভিডিঅ'ত লৈ আহিছো কোৱেশ্চন নম্বৰ 21 ৰ পৰা কোৱেশ্চন নম্বৰ 24 লৈ মই গোটেইকেইটা অতি সহজ পদ্ধতিত ভালদৰে কৰি দিছো আশা কৰো তোমালোকে এই ভিডিঅ'টো চোৱাৰ পিছত আৰু বেলেগ ভিডিঅ' চাব নালাগে গতিকে এতিয়া আমি পলম নকৰো আৰু 21 নম্বৰটো কৰো 21টোত কৈছে যে 144টা বলপেন থকা এক মুঠা বলপেনত 20টা বলপেন বেয়া আছে আৰু বাকিবোৰ ভাল নুৰিয়ে এটা কলম কিনিব যদি ই ভাল হয় আৰু বেয়া হলে নিকিনে দোকানী যাদৃচ্ছিকভাৱে এটা কলম আনিলে আৰু তাইক দিলে সম্ভাৱিতা কি যাতে তাই এইটো কিনে আৰু সম্ভাৱিতা কি যাতে তাই এইটো নিকিনে হয়নে একদম ইজি গতিকে আমি এতিয়া এইটো কৰি চাম গতিকে এতিয়া আমি 21 নম্বৰ সলিউশন কৰিম 21 নম্বৰ সলিউশন 21 নম্বৰটা আমাক দিয়া আছে যে মানে মুঠ পেন কিমানটা আছিল আমাৰ মুঠ পেন আছিল আমাৰ 144টা হয়নে মুঠ পেন 144টা আৰু বেয়া পেন কিমানটা আছিল আমাৰ বেয়া পেন আছে আমাৰ 20টা ঠিক আছে মুঠ পেন আছে আমাৰ 144টা আৰু বেয়া পেন আছে আমাৰ 20টা গতিকে ভাল পেনৰ সম্ভাৱিতা কিমান গতিকে ভাল পেনৰ সম্ভাৱিতা কিমান ভাল পেন হৈছে আমাৰ কিমানটা হ'ব 144টা মুঠ পেন আছে তাৰে বেয়া যদি 20টা হয় ভাল পেন কিমানটা হ'ব 124টা 140 ৰ পৰা 20 গেলি আমাৰ 124টা হয়নে হেতুটো বুজি পাইছা গতিকে এক নম্বৰটো কৈছে যদি তাই কিনে যদি তাই এইটো কিনে ভাল হলি হি কিনব বেয়া হলিটো নিকিনে যদি কৈছে কি যদি তাই এইটো কিনে ঠিক আছে যদি তাই এইটো কিনে কি হ'ব আমাৰ PE1 ইকুৱেল টু মুঠ আমাৰ মানে মুঠ পেন আছিল কিমানটা 144টা কেইটাই কিনে যদি এ ভাল হয় তেইটাই কিনে গতিকে কিমান হ'ব ভাল পেন কিমানটা আছিল 124টা এখানে ওপৰত লিখছো মই 124 গতিকে এতিয়া মই কাটাকাটি কৰিম মানে কাটাকাটি কৰিম যে 2 7 গুণ 14 2 2 গুণ 4 আকৌ 2 6 গুণ 12 2 2 গুণ 4 আকৌ 2 এৰে 2 3 গুণ 6 7 12 2 6 গুণ 12 আকৌ 2 3 গুণ 6 2 1 গুণ 2 ঠিক আছে তাৰ পিছত আৰু যাবনে না যায় গতিকে কিমান হ'ব আমাৰ 31/36 ওকে এইটো হল তাৰপিছত 2 নম্বৰটো কৈছে যে যদি তাই নিকিনে যদি তাই নিকিনে তাৰে সম্ভাৱিতাটো কি হ'ব PE2 ইকুৱেল টু যদি তাই নিকিনে নিকিনাৰ সম্ভাৱিতাটো কি মুঠ পেন আছে কিমানটা 144টা আৰু কেইটা নিকিনে যদি বেয়া হয় বেয়া পেন কিমানটা আছিল 20টা হয়নে গতিকে সৰি এইটো মানে এনেকে কৰিব নালাগে বাৰু আমাক তাৰ নিকিনাৰ সম্ভাৱিতাৰ কথা খুজিছি ন নিকিনে কেতিয়া নিকিনে সেইটো কথা খুজিছি গতিকে আমি এটা বস্তু জানো যে এটা যদি কিনা হয় মানে এটা হোৱাৰ সম্ভাৱিতা আৰু এটা নোহোৱাৰ সম্ভাৱিতা লগ লাগিলে হতে কি মানে 1 হয় আমি ইয়াৰে মানে কিনাৰ সম্ভাৱিতাটো পাছো কিনাৰ সম্ভাৱিতাটো কি পাছো আমি 31/36 পাছো আমাক লাগে নিকিনাটোৰ সম্ভাৱিতা হয়নে না ইকুৱেল টু 1 ঠিক আছে P ইবাৰ নিকিনাৰ সম্ভাৱিতা গতিকে এইটো আছে প্লাসত এফলে গেলে কি হ'ব মাইনাস হ'ব 31/36 ঠিক আছে গতিকে লসাগু ওলাই 36 গুণ 36 গুণ 36 মাইনাস 31 গুণ 31 গতিকে তলত হ'ব 36 ৰ পৰা 31 গলে 100 পৰা 1 গলে 5 কিমান হ'ব আমাৰ 5/36 ঠিক আছে কিমান হ'ল আমাৰ 5/36 এই 5/36 টো কি হ'ল আমাৰ নিকিনাৰ সম্ভাৱিতা এইটো এনসাৰ বুজি পাইছা নে তোমালোক তাৰপিছত ইয়াৰ পিছত আমি এবাৰ কৰিম 22 টো আমাক কি হৈছে উদাহৰণ এইবিলাক কোৱেশ্চন আৰু পৰীক্ষাত আহি নাথাকে দে গতিকে তোমালোকে নাভাবিবা আৰু যে এইটো মানে কৰি দিয়া নাই গতিকে হেতুত মানে কোনো মানে একো নহয় গতিকে যিগিটা গণিত চাব নালাগে আৰু গতিকে যিগিটা চাব লাগে সেইগিটা ভালকে চোৱা ভালকে কৰা গতিকে আমি 23 নম্বৰটো লৈ আহো 23 নম্বৰটোত কৈছে যে আমাক এটা খেল হ'ল এটা এটকীয়া মুদ্ৰা লৈ 3বাৰ টছ কৰা আৰু প্ৰত্যেকবাৰত ইয়াৰ ফলাফল লিখি ৰাখা হানিফ খেলখনত জয়ী হ'ব মানে যদি হি আটাইবোৰ ফলাফল একে পায় অৰ্থাৎ 3টা মুণ্ড বা 3টা পুষ্য পায় আৰু অন্য হাতে পৰাজিত হ'ব হানিফ খেলখনত পৰাজিত হোৱাৰ সম্ভাৱিতা কিমান হেতু কথা দিছে আমাক ঠিক আছে গতিকে এতিয়া আমি 23 নম্বৰটো সলিউশন কৰিম 23 নম্বৰটোত আমি যে যেতিয়া এটা মুদ্ৰা টছ কৰা হয়
যেতিয়া মানে কি কৈছে যেতিয়া বোলে আমাৰ এটা মুদ্ৰা 3 বাৰ টছ কৰা হয় যেতিয়া এটা মুদ্ৰা আমাৰ 3 বাৰ টছ কৰা হয় যেতিয়া আমাৰ এটা মুদ্ৰা 3 বাৰ টছ কৰা হয় তেন্তে ইয়াৰ ফলাফল আমি কি পাও তেন্তে আমি এটা মুদ্ৰা 3 বাৰ টছ কৰিলে মই আগতে শিকাইছো যে যেইটা মুদ্ৰা টছ কৰো কিমানটা 2 পূৰণ মানে 3টা মুদ্ৰা টছ কৰিলে 3টা 2 পূৰণ হ'ব 3টা 2 পূৰণ কৰিলে কিমান হ'ব 8 হ'ব মানে ফলাফল আমি কিমান পাও 8টা পাও সেই 8টা কি কি হেল হেল তেল হয়নে তেল তেল হেল এনেকৈ পাব পাৰো নে তাৰ পিছত হেল হেল তেল হেল তেল হেল তেল এনেকৈ পাব পাৰো তাৰ পিছত আৰু এনেকৈ পাব পাৰো আমি তেল হেল হেল তেল হেড হেড এনেকৈ পাব পাৰো হেড তেল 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 হেড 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 তেল গতিকে আমি এইকেইটা পাও ঠিক আছে এইকেইটা ফলাফল আমি পাও গতিকে আমি ধৰি ললো লেট ধৰা হল একে ফল পোৱাৰ সম্ভাৱিতা না ধৰা হল কি একে ফল পোৱাৰ সম্ভাৱিতা একে ফল পোৱাৰ সম্ভাৱিতা আমাৰ কিমানটা হ'ব একে ফল আমি দুটা পাব পাৰো কি কি হেড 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 আৰু এটা তেল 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 হয় না নাই সৰি ইয়াতে মই এটা বস্তু ভুল কৰিছো মানে এটো হেড হেড তেল ইয়াতে লিখছো হেড হেড তেল এনেকৈ লিখব পাৰো আমি মানে তিনটা একে ফল পাও আৰু ইয়াতো আমি কি কৰিব পাৰো ইয়াতো আমি একে ফল পাব পাৰো ঠিক আছে মানে 3টা টি আৰু 3টা এইচ তে টি দে টি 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 আৰু এটা এইচ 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 ওকে আমি মানে একে ফল পোৱাৰ সম্ভাৱিতা আমাৰ কিমানটা থাকিল মানে একে ফল পোৱাৰ সম্ভাৱিতা দুটা এইচ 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 আৰু টি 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 গতিকে আমি কি সম্ভাৱিতা কি হ'ব পি ইকুৱেল আমাৰ মুঠ ফলাফল কিমানটা আছিল মুঠ ফলাফল 8টা আছিল আৰু একে কিমানটা পাইছো আমি দুটা পাইছো গতিকে কিমান হ'ব আমাৰ 2 1 গুণ 2 2 4 গুণ 8 ইকুৱেল টু 1/4 ঠিক আছে তাৰপিছত একে ফল পোৱাৰ সম্ভাৱিতা আমাক লাগে একে ফল নোপোৱাৰ সম্ভাৱিতা ঠিক আছে আমি জানো নহয় পি ই প্লাস পি ই বাৰ ইকুৱেল টু 1 এটো আমি জানো পোৱা হোৱা সম্ভাৱিতা আৰু নোৱাৰ সম্ভাৱিতা গতিকে এটো হোৱাৰ সম্ভাৱিতা পাইছো আমি 1/4 আৰু নোৱাৰ সম্ভাৱিতা পাইছো আমি পি ই বাৰ ইকুৱেল টু 1 গতিকে পি ই বাৰ ইকুৱেল টু 1 minus 1/4 ঠিক আছে 1 minus 1/4 গতিকে পি ই বাৰ ইকুৱেল টু 4 4 লহাগু 4 4 গুণ 4 minus 1 4 পাই 1 গলে 3/4 3/4 নোৱাৰ সম্ভাৱিতা এইটো পালো আমি গতিকে 3/4 এইটো এনসার বুজি পাইছে তোমালোক এবাৰ লাষ্ট আমি আলোচনা কৰিম 24 নম্বৰত কৈছে যে এটা লুডু গুটি দুবাৰ মাৰি পঠিয়া হল সম্ভাৱিতা যাতে কি এবাৰো পাছ নলায় অন্তত এবাৰ পাছ হলে তোমালোকক মই বুজাইছিলো যে দুটা লুডু গুটিৰ ফলাফল কিমান হ'ব পাৰে হয়নে দুটা লুডু গুটিৰ মানে ফলাফল কিমান হেবিলাক মই আগে থেকে সব বুজাই দিছো না গতিকে এতিয়া আমি কৰিম 24 নম্বৰ ঠিক আছে আমি এতিয়া 24 নম্বৰত কম যে দুটা লুডু গুটি মাৰি পঠিয়ালে দুটা লুডু গুটি যদি মই একবাৰতে মাৰি পঠিয়াও এবাৰ মাৰি পঠিয়ালে পোৱা ফল কিমান পাও আমি ছবি আমি 36টা ফলাফল পাম হয়নে না কসুৱে মই দুটা লুডু গুটি যদি মই একেলগে মাৰি পঠাই এটাৰ ফলাফল কিমান থাকে 6 দুটা 6 6 গুণ 37 ঠিক আছে গতিকে আমি কেনেকৈ পাব পাৰো দুটাৰ এটো যদি 1 উঠে হেতুৰ 1 এটোৰ 1 2 হয়নে 1 3 1 4 1 5 1 6 এনেকৈ উঠব পাৰে 1 কৈ উঠব পাৰে 2 1 2 2 2 3 2 4 2 5 2 6 হয়নে 3 1
3 1 3 2 3 3 3 4 3 5 3 6 4 1 4 2 4 1 4 2 তাৰপিছত 4 3 4 4 4 5 4 6 5 1 5 2 5 3 ne 5 3 5 4 5 5 5 6 6 1 6 2 6 3 6 4 6 5 6 6 এইকেইটা ফলাফল আমি পাওঁ হয়নে নাই গতি একদম ইজি আৰু গতিকে আমি মুঠ ফলাফল কিমানটা পালো 36 টা পালো হয়নে গতিকে এতিয়া আমি লিখিম যে কি মুঠ ফলাফল কিমানটা আমাৰ 37 টা পালো ঠিক আছে মুঠ ফলাফল 37 টা গতিকে এবাৰ আমি লিখিম যে এবাৰো 5 নলোৱা ফল এবাৰো 5 নলোৱা ফল ঠিক আছে গতিকে সা আমাৰ মুঠ ফলাফল আছিল 37 টা এনেকুৱা ফলাফল মানে কিমানটা আছে ঠিক আছে মানে কৈছে এবাৰো 5 নলাই গতি আমি হে লিষ্টখনত চাব লাগিব মই যদি তোমালোকক যে লিখালো আগত 1 1 1 2 1 3 1 4 2 1 2 2 2 2 তাতে যদি মই গনা কিমানটা পাম মানে একবাৰো 5 নাথা ফলাফল কিমানটা পাম 25 টা পাম একবাৰো 5 নাথা তাৰ মানে 5 আখাৰ এটাও নাথে দুটাটো নাথে এটাও নাথে তাৰ মানে গতি 25 টা পালো 25 টা পালি গতিকে এটোৱে আমাৰ এবাৰো 5 নপৰ ফলাফল বুজি পাইছানে আৰু 2 নম্বৰ দিনা কৈছি যে অন্তত এবাৰ 5 ওলাই অন্তত এবাৰ 5 ওলাই তাৰ মানে 5 আখাটো থাকলি হল আৰু গম পাইছা না দুইবাৰ থাকলেও কথা নাই মানে 5 এবাৰ হল গতিকে হেনেকুৱা মুঠ ফলাফল আমাৰ আছিল 37 টা হেনেকুৱা ফলাফল কেইটা আমি গনিলে কেইটা পা 11 টা পাও এইটো হল আমাৰ 11/36 গতিকে এইটোই আৰু এনসাৰ গতিকে আজি ভিডিওটো ইমানলৈকে আছিল আশা কৰো তোমালোকে বুজি পাইছা ভালদৰে আৰু যদি বুজি পাইছা তেনে হলে লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ